গেট ৰেডি উইথ মি আজি আপোনালোকক এটা চিম্পল মেকআপ শিকাই আছো প্ৰথমতে ময়শ্চাৰাইজাৰ লগাব তাৰপিছত আইব্ৰটো ধুনীয়াকৈ ড্ৰ কৰিলো তাৰপিছত কনচিল কৰি লৈছো তেতিয়াহে ধুনীয়াকৈ শেপটো আহিব তাৰপিছত ওপৰ লাইনটো ধুনীয়াকৈ কাজল আঁকি ললো তলৰ লাইনটোতো কাজল আঁকি ললো তাৰপিছত ডাৰ্ক ব্ৰাউন দি পেলাই ধুনীয়াকৈ স্মাজ কৰি দিছো তেতিয়া স্মকি লুক আহিব তাৰপিছত সেম ষ্টেপ ফলো কৰিব ইটো চকু আপাৰ লাইনটো আৰু লোৱাৰ লাইনটো ধুনীয়াকৈ কাজল আঁকি ল'ব তাৰপিছত আকৌ ডাৰ্ক ব্ৰাউন দি পেলাই স্মাজ কৰি দিব এই লুকটো যিকোনো ধৰণৰ কাপোৰৰ লগতে আচলতে মেচ কৰে সেইকাৰণে মই আপোনালোকক একেবাৰে চিম্পল লুকটো শিকাই আছো দেই আই মেকআপত কিন্তু ব্লেন্ডিং মেইন দেই আপোনালোকে যিমান পাৰে ভালকে ব্লেন্ড কৰিবলৈ চেষ্টা কৰিব আই মেকআপটো শেষ কৰিয়ে ধুনীয়াকৈ প্ৰাইমাৰ লগালো প্ৰাইমাৰৰ পিছত ফাউণ্ডেশ্যনৰ পিছত অকণমান কনচিলাৰ হাইলাইটিং কাৰণে একদম লাইটকে এটা কথা মনত ৰাখিব যিকোনো এটা মেকআপ কৰিবলৈ হ'লে যিমান কম প্ৰডাক্ট ইউজ কৰিব যিমান কম প্ৰডাক্ট ব্লেন্ড কৰিব ইমানেই মেকআপটো নেচাৰেল লুক দেখা পোৱা যায় তাৰপিছত আইলাইনাৰ অকণমান উইং বনাই ললো যিহেতু মই উইং লগালে বহুত ভাল লাগে তাৰপিছত মোৰ মুখত অকণমান ব্লাছাৰ আকৌ মই ক্ৰীম ব্লাছ বহুত ভাল পাওঁ বহুতে কিন্তু পাউডাৰ ব্লাছ লগাই ভাল পায় বাট মোৰ ক্ৰীম ব্লাছ ফেভৰেট হয় ছেটিং পাউডাৰ লগাই ল'ম তেতিয়া মেকআপটো অলপ লং লাষ্টিং হয় তাৰপিছত অলপ ব্ৰাউন লিপ লাইনাৰ লগাম যিহেতু ব্ৰাউন কালাৰ মোৰ বহুত বেছি ফেভৰেট হয় আৰু যিকোনো ধৰণৰ কাপোৰৰ লগত মেচ কৰে এয়া লগালো মাস্কাৰা তাৰপিছত অলপ লাইটকে লিপষ্টিক লগাই লওঁ একেবাৰে শেষত কিন্তু ছেটিং স্প্ৰে লগাবলৈ নাপাহৰিব লগতে ক'ব বিচাৰিছো আপোনাকো যদি স্পেচিয়েল দিনটোত এটা ধুনীয়া মেকআপ লাগে তেতিয়াহ'লে মোক ইনষ্টাগ্ৰামত মেছেজ দিব পাৰে আৰু এয়া হ'ল মোৰ ফাইনেল লুক শিৱৰাত্ৰি চাবৰ বাবে কেনেকুৱা লাগিছে কমেণ্ট কৰিবলৈ নাপাহৰিব